এতিয়া অসমতে হওক বা ভাৰততে হওক কোনো ৰাজনৈতিক দল এনেকুৱা নাই যি ভাৰতীয় জনতা পাৰ্টিৰ কোটি টকা দেখি বিক্ৰী যোৱা নাই এতিয়া আপোনালোকে দেখিছে মহাৰাষ্ট্ৰ বিধায়ক বিক্ৰী গ'ল ঝাৰখণ্ড বিধায়ক বিক্ৰী গ'ল সকলো বিক্ৰী গৈছে অসমৰ বহুত বিক্ৰী গৈছে কংগ্ৰেছৰ বহুত বিধায়ক বিক্ৰী গ'ল যিটো ৰাষ্ট্ৰপতি নিৰ্বাচন হৈ গ'ল তাত অসমৰ কংগ্ৰেছী বিধায়ক এম এল এ সকলোৱে গৈ চুৰকৈ হ'লেও ভোট দিছে মনে মনে ভোট দিছে গতিকে এতিয়া আপোনালোকে ৰাইজে এতিয়া আপুনি অলপ আগতে এখেতে ক'লে বা আপুনিয়ে ক'লে যে যি কালি অগপৰ এটা বিশাল মিটিং আছে এই অগপ বি জে পি এ জি পি এতিয়া একো কৰি লাভ নাই এতিয়া যিকোনো দলৰ মানুহক তেতিয়া যিকোনো ভাৰতীয় জনতা পাৰ্টীৰ মোদী আম্বানীৰ টকাই কিনি লয় কিন্তু যিটো দেখা গ'ল দিল্লীত এজন এজন বিধায়কক বিছ কোটি দিও আম্বানী আদানীৰ আৰু মোদী দলে কিনিব নোৱাৰিলে তাৰ পৰা আপোনালোকে কি বুজিলে আপোনালোকে যে এতিয়া এজন প্ৰতিনিধি এনেকুৱা নিৰ্বাচিত কৰক যি বিক্ৰী নাযায় যি আপোনালোকৰ প্ৰতিনিধি হিচাপে ছিলেক্ট কৰিছে আপোনাৰ হৈয়ে কাম কৰিব কিন্তু তেওঁ বেলেগৰ টকা দেখি বিক্ৰী গৈ দেশৰ স্বাৰ্থ বাদ দি নিজৰ স্বাৰ্থ যি পূৰণ নকৰে গতিকে মই আগন্তুক নিৰ্বাচন যিয়ে নহওক লোকসভা ইলেকশ্যনে হওক বা পঞ্চায়ত ইলেকশ্যনে হওক বা বিধায়ক সকলোকে মই ৰাইজক যিহেতু এইটো কচুৱা সমষ্টি এটা সংখ্যালঘু অধ্যুষিত এলেকা ৰহা সমষ্টি কচুৱা গাঁও পঞ্চায়তৰ এটা সংখ্যালঘু অধ্যুষিত এলেকা আজি তেওঁলোকে নিজে আমাৰ লগত যোগাযোগ কৰি আম আদমি পাৰ্টীত যোগদান কৰিছে তেওঁলোকে এই আদৰ্শকে যাতে গাঁৱে গাঁৱে মানুহে বুজি পায় যাতে আম আদমি পাৰ্টীৰ দৰে এটা দল আমি এতিয়া এনেকুৱা আগুৱাই নিব লাগিব যি কোনো ক্ষেত্ৰতে টকাৰ আগত বিক্ৰী নাযায় গতিকে কেজৰিৱালজী জিন্দাবাদ আম আদমি পাৰ্টী জিন্দাবাদ আমি সদায় কেজৰিৱালজীৰ লগত হয় নমস্কাৰ এইখিনিতে আমি ক'ব লাগিব যে অকল ৰহা সমষ্টি বুলিতে নহয় সমগ্ৰ অসমত ইতিমধ্যে এই আম আদমি পাৰ্টীৰ এক আলোড়নৰ যি সৃষ্টি হৈছে ইয়াৰে পৰিপ্ৰেক্ষিতত আজি ৰহা সমষ্টিৰ অন্তৰ্গত যি কচুৱা গাঁও পঞ্চায়ত আছে কচুৱা গাঁও পঞ্চায়তৰ পৰা আমাক নিজেই ইয়াৰ পৰা যোগাযোগ কৰি পেলাই আমাৰ জিলা সমিতিৰ বিষয়ববীয়াসকলক আমন্ত্ৰণ জনাইছিল যে ইয়াতে বহু সংখ্যক শুভাকাংক্ষী আছে আম আদমি পাৰ্টীৰ তেওঁলোকে প্ৰত্যক্ষভাৱে আম আদমি পাৰ্টীত যোগদান কৰিব বিচাৰে গতিকে আপোনালোক আহক বুলি পেলাই আমাক আমন্ত্ৰণ জনাইছিলে সেই মৰ্মে আজি আহি পেলাই আমি ইয়াত উপস্থিত হ'লোঁ আৰু ইয়াত আমি দেখা পালোঁ প্ৰায় বিভিন্ন ৰাজনৈতিক দলৰ পৰা মোটামুটি 50 জনৰো অধিক লোকে ইয়াতে আমাৰ লগত যোগদান কৰিছে যে আমাৰ ভাগ্য ভাল আম আদমি পাৰ্টী আমাক আহি যোগদান কৰিলে আমি এইটো লৈ পেলাই অতি গৌৰৱান্বিত হৈছোঁ যাতে আমাৰ ৰহাত আমি এই বস্তুটো এই দলটোক যাতে আগুৱাই নিব পাৰোঁ আমাৰ প্ৰচেষ্টা এইটোৱেই থাকিব কিন্তু এ জি পি আৰু বি জে পিৰ যিটো নীতি আদৰ্শ কিন্তু সেই দলটোত যেতিয়া কাইলৈ মোক আজি এসপ্তাহ ধৰি মোক কিন্তু তাত নিমন্ত্ৰণ দি আছে যোৱাৰ কাৰণে আজি মোৰ খুবেই ভাল লাগিছে মই অৱশ্যে বহুদিনৰ পৰা মানে চেষ্টাত আছিলোঁ যাতে আম আদমি পাৰ্টীৰ মানে আমাৰ অঞ্চলত মানে প্ৰভাৱ পেলাব পাৰোঁ এইখিনি মই বহুত যোগাযোগ কৰি নগাঁও জিলা কমিটিৰ লগত যোগাযোগ কৰি আজি এইখিনি মই সফলতা পাইছোঁ আগন্তুক আৰু ইয়াতকৈ বেছি মানুহ যোগদান কৰাবলৈ মই চেষ্টা কৰিম আৰু মই পূৰ্বৰ পৰাই কংগ্ৰেছত আছিলোঁ আজি মই জন্মগ্ৰহণৰ পৰা কংগ্ৰেছত কিন্তু তাত মানে কোনো ধৰণৰ ইয়া নাই স্থিতি নাই আৰু মানে ভ্ৰষ্টাচাৰৰ মানে এক নম্বৰ হৈছে কংগ্ৰেছ বি জে পি তেনেকুৱা এ জি পিও তেনেকুৱা ই ডি এফৰো সেই একেই কণ্ডিশ্যন গতিকে আমি নৱপ্ৰজন্মই ভাবি আছোঁ যে এটা ভাল সঠিক মানে শুদ্ধ ৰাজনীতিক দল যাতে আমাৰ এই অঞ্চলত আহে আৰু প্ৰভাৱ পেলায় আৰু আমাৰ দুখীয়া ৰাইজৰ যাতে উন্নতি হয়। নকৰা চোৱা গৰু আছে শিকা গুমিন গুমিন নাই তামোচ এই তেনেছিলোঁ।